হয় অসম চৰকাৰৰ বিভিন্ন বিভাগত খালী হৈ থকা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাৰ আজি যি শিৱসাগৰৰ 36টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হৈছে আৰু পুৱা 9 বজাৰ পৰা 12 বজালৈকে যি পৰীক্ষা অনুষ্ঠিত হৈছিলে সেই পৰীক্ষা ইতিমধ্যেই সমাপ্ত হৈছে আৰু শিৱসাগৰ জিলাৰ 36টা পৰীক্ষা কেন্দ্ৰত 18,000 অধিক পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিলে আৰু মই বৰ্তমান শিৱসাগৰ বাণিজ্য মহাবিদ্যালয়ৰ যি পৰীক্ষা কেন্দ্ৰ আছে সেই পৰীক্ষা কেন্দ্ৰৰ সন্মুখত আছোঁ। বৰ্তমান আগবেলা যি পৰীক্ষা হৈছিলে সেই পৰীক্ষা ইতিমধ্যেই শেষ হৈছে আৰু পুনৰ 1:30 বজাৰ পৰা পৰীক্ষা অনুষ্ঠিত হ'ব। মই ইয়াৰে যিসকলে পৰীক্ষা দিছে সেই পৰীক্ষাৰ্থীসকলৰ গেটৰ বাহিৰৰ পৰাই ভাষ্য ল'বলৈ যত্ন কৰিম। দাদা আগবেলা কি আছিলে, এতিয়া কি কি পৰীক্ষা আছিলে? আমাৰ ইয়াত ফোৰ্থ পেপাৰ আছিলে। ফোৰ্থ পেপাৰ হয়, কেনেকুৱা হৈছে পৰীক্ষা? পৰীক্ষা ভালেই হৈছে, সকলো ঠিকে আছে, সব ঠিকে আছে, কোনো ধৰণৰ বিসংগতি বিসংগতি একো হোৱা নাই, আজি ধুনীয়াকৈ চলি গৈছে, ধুনীয়াকৈ হৈছে হৈছে। ইয়াৰ পিছত আকৌ আছে নেকি? ইয়াৰ পাছত আকৌ ড্ৰাইভাৰৰ কাৰণে আছে পাছবেলা। আপুনি দুইটা এটা অৱতীৰ্ণ হৈছে? হয়। এই যি ধৰণৰ নীতি নীতি নিৰ্ধাৰণ কৰি দিছে সেইমতে হৈছে পৰীক্ষা? হৈছে ধুনীয়াকৈ, সুন্দৰভাৱে, সুন্দৰভাৱে, একো বিসংগতি সৃষ্টি হোৱা নাই, বা কোনো বিসংগতি সৃষ্টি হোৱা নাই। মই পুনৰ দেখুৱাইছোঁ সেই পৰিৱেশ যে শিৱসাগৰৰ বাণিজ্য মহাবিদ্যালয়ত এইধৰণেই বৰ্তমান ইয়াত প্ৰায় 8 শতাধিক পৰীক্ষাৰ্থী আছিলে আৰু বৰ্তমান তেওঁলোকক এতিয়ালৈকে ওলাই আহিবলৈ দিয়া নাই। দাদা এইবাৰ প্ৰশ্ন কাকত লৈ আনিবলৈ দিছে নি? এইফালে চাব দাদা, আমি এই পৰীক্ষাটো স্বচ্ছ নিকা হোৱাটোৱে বিচাৰো। আৰু ড্ৰাইভাৰ পোষ্টৰ কাৰণে আৰু এটা আছে 1:30 বজাৰ পৰা। হয়, মই দেখুৱাইছোঁ এইখন পৰীক্ষাৰ প্ৰশ্নকাকত। ইয়াৰ আজি যি পৰীক্ষা অনুষ্ঠিত হৈছিলে পুৱা 9 বজাৰ পৰা তৃতীয় বৰ্গৰ পদৰ বাবে এই পৰীক্ষা অনুষ্ঠিত হৈছিলে আৰু শিৱসাগৰ জিলাৰ 36টা পৰীক্ষা কেন্দ্ৰত। মই প্ৰশ্নকাকতখন মই বৰ্তমান দেখুৱাব বিচাৰিছোঁ। এই আজি যিহেতু প্ৰশ্নকাকতখন লগত লৈ আনিবলৈ দিছে, গতিকে এইখন হৈছে প্ৰশ্নকাকত আৰু প্ৰশ্নকাকতখন বৰ্তমান তেওঁলোকে যি যিসকলে পৰীক্ষা দিছিলে তেওঁ সুন্দৰ ভাল হৈছে বুলি ইতিমধ্যে কৈছে। দাদা আৰু আপোনাৰ পৰা জানিব বিচাৰিম কেনেকুৱা পাইছে এবাৰ? ভালেই হৈছে, ভালেই হৈছে, পৰীক্ষা ভাল হৈছে। এবাৰ প্ৰশ্নকাকতো লগত আনিবলৈ দিছে, দিছে, কেনেকুৱা এই নীতিটো কেনেকুৱা পাইছে? ভালেই হৈছে, কাৰণ আকৌ চাব পাৰিব, ষ্টুডেণ্টজনে চেক কৰিব পাৰিব নিজৰ হেৰি। হয়, এইধৰণে পৰীক্ষাৰ্থীসকলে বৰ্তমান পৰীক্ষা ইতিমধ্যেই দিছে। প্ৰথম পুৱা 9 বজাৰ পৰা যি পৰীক্ষা অনুষ্ঠিত হৈছিলে 9 বজাৰ পৰা 12 বজালৈকে সেই পৰীক্ষা বৰ্তমান সমাপ্ত হৈছে আৰু পুনৰ 1:30 বজাৰ পৰা আছে এটা পৰীক্ষা। মই পুনৰ জনাব বিচাৰিছোঁ শিৱসাগৰ জিলাত এই মুহূৰ্তলৈকে প্ৰাপ্ত খবৰ অনুসৰি সকলো চেণ্টাৰতে নিয়াৰিকৈ পৰীক্ষা অনুষ্ঠিত হৈছে। অনাগত সময়ত লক্ষণীয় হ'ব আৰু কি তথ্য আহে পৰৱৰ্তী সময়ত আমি সবিশেষ জনাবলৈ চেষ্টা কৰিম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।